বটলত বোলে সেই আনন্দ মেলাখন আহিছে, এই আনন্দ মেলাখনলৈ যাওঁ বুলিহে ভাবিছোঁ আৰু দেই, সেই লিপষ্টিকে লগ ধৰিছোঁ, এই নাগাছেক লগ নধৰোঁ। এজনী মেলালৈ গ'লে মানে কি হয়, কিবা দেখিলে ইটো খাওঁ সিটো খাওঁ ৰাক্ষসীজনী, সেইজনী নিনোৱে সেইকাৰণে লুচিয়ে মই পটককৈ গৈ চাই আহোঁগৈ মেলাখন। অ' লুচি ওলাই হ'লনে তোৰ, এজনী বৰ দেৰি কৰি থাকে দেই, বৰ একদম পাউডাৰ চুনো সানোতে সানোতে। অ' এটা হ'ল হ'ল বল, চব একে হ'ল দিয়া, মাক জীয়েক চব একে, ক'ৰবালৈ ওলাব সময় একদম যি পাই একদম মেকআপ কৰিব, একদম দেৰি হৈ থাকে, একদম পাউডাৰ চুনো সানি সানি বল এতিয়া দেৰি হ'ব। আইতা মই একো মেকআপ কৰা নাই দেই, অকণমান লিপষ্টিক অকণ লৈছোঁ, বল বল। আৰু শুন, নাগেশ্বৰে যদি সোধে কোনফালে যাওঁ বুলি, মেলালৈ যাওঁ বুলি নাখাবি আকৌ দেই, সেই গৰহজনী আমাৰ লগত ওলাব আকৌ, য'ত ত'ত খাই ফুৰিবগৈ মৰিবলৈ, সেই কিবা বেজী এটা ল'বলৈ যাম বুলি ক'ম, কোনোবাই সুধিলে সেই তাই যদি সোধে ক'ত যাওঁ বুলি। হ'ব হ'ব আইতা নক'ব। অ' ক'ত যা, অ' হামা ক'ত যা, তাৰ দুইজনী এই নাগেশ্বৰী কিনো ক'বি আৰু, কঁকালটো বেলেগ দেখাইছে আৰু, সেই মানে ডক্তৰৰ ওচৰত গৈ বোলে বেজী এটাকে লৈ আহোঁ বুলি লুচিক লগ ধৰিছোঁ আৰু। মই খাৰু কেইযোৰমান কিনিম বুলি ভাবিছো, আৰু কি কিনো জানো, মই গেৰাণ্টি দিয়া ফুলি এযোৰ কিনিম বুলি ভাবিছো, ফুলি এযোৰ পিন্ধি পিনি আমনি লাগিছে আৰু, বোলে ফুলি এযোৰকে কিনিম বুলি ভাবিছিলো। অ' গেৰাণ্টি দিয়া ফুলি, ৰ ৰ এইখিনি নাপাবি নহয়, অকণ আগলৈ যাব লাগিব বল, মৰিব দেই, পৰি মাথা চাপ ভাগিব কৰিব দেই, অ' এটা উঠিব নেকি, আহক তহঁতে উঠো, নামিবলৈহে কৈছো দেই, কেনেবাকে পৰিবলৈ হ'লে মানুহ হৈ থাকো দেই, একদম শেষ যাবি আৰু, ভয়হে লাগিছে, তললৈ গ'লে মই নামিহে দিম আৰু। আইতা ক'ত আছ, কোৱা আকৌ, ওপৰত উঠিবলৈ মন গৈছে নি তোৰ, নাই যোৱা ঐ, যাওঁ যাওঁ গৈছো, নামিহে দিম আৰু। দাদা দুভাগ আলু চানা আৰু দুভাগ মুড়ি চানা পেক কৰি দিয়ক, দি আছে বাইদেউ দি আছে, জাল খাবনে, মই জাল নাখাওঁ, আইতা তই আলু চানাই খাবি চাগে, মই জাল খাবি নাই, অ মই খাম জাল অকণমান দি দিবি, দি আছে বাইদেউ দি আছো, ঐ চানা কেইটকাকৈ দিছ, ঐ এই আইতা চানা 50 টকা, আলু চানা 50 টকা, আৰু জ্বলা চানাটো যে মুড়ি চানা সেইটো 30 টকা। আনন্দ মেলা না, ইয়াতে বস্তুবিলাকৰ দাম বেছিয়ে, মই ইয়াতে এনেকে 50 টকাকে বিকি আছো, পাই কথা নকবি, আগৰ দিনতে আমি সেই আঠনাৰ সেই চানাখিনিৰ পৰা গোটেইকেইজনী বাই ভনীও খাব নোৱাৰোঁ, থাকি যায়গৈ এই সোপামান দিয়ে, এতিয়া থাকি পেলাই আহিছা নি, সেই বুঢ়ী মানুহ দেখি পেলাই সেই ছোৱালী মানুহ দেখি পেলাই থাকি পেলাই আহিছা মানে, এই এতিয়া বুজা নাই আপুনি, আলু দাম বাঢ়িছেতো বহুত দাম, পিঁয়াজৰ দাম আলুৰ দাম বহুত বেছি আজিকালি, হ'লেও পায় আপুনি বেছিয়ে কৈছে আৰু অকণমান, উচিত দাম ল দেই উচিত দাম ল, মোক চিনি পোৱা নাই হে, আমুকে সোমাই চিনি পোৱা নাই, চানা বটলা চটলা ভাঙিম আকৌ দেই, খং উঠিবলৈ হ'লে হিচাপত পইচা ল, বন্ধুসকল আজি আমি আনন্দ মেলা চাবলৈ আহিলোঁ বৰতলত, এই এনেকৈ বোলে যি টি কিবা কিবা এটা কিনিলোঁ, সেই চানা খাইছোঁ এতিয়া, মোৰ দাঁত নাই বাৰু, মই আলু চানাকে খাম আৰু যেন তেনে, সেই আমাৰ লুচিয়ে বৰ ভাল পায় আকৌ বাম চাউল খায়, সেইকাৰণে আৰু চানাকে মই কিনি লওঁ বোলো। আৰু বন্ধুসকল আজি আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবচোন, আৰু যদিহে ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব, আৰু চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু যদিহে ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে বেল আইকনটো দবাই দিব, তেতিয়াহে আগন্তুক ভিডিঅ' বেয়া সৰ্বপ্ৰথমে চাবলৈ পাব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা দেই বন্ধুসকল।